Hi friends, কি খবর? মজা? Yes. Welcome to my YouTube channel Biju Blog. সকলোকে Biju Blog লৈ আন্তৰিক স্বাগতম জনাইছো. Friend, আজি আপোনালোকৰ বাবে এনে কথা ভিডিঅ' বনাবলৈ লৈছো, আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাব. হয় friend. হৰুৰে পৰা এটা কথা শুনি আছিলোঁ. চহৰত হেনো ঘাগৰ হ'ব আৰু ঘাগৰত হেনো চহৰ হ'ব. আপোনালোকেও শুনিছে নিশ্চয়. সেই কাহিনীটো হল লখিমপুৰৰ চুটিয়াকাৰীত এজোপা গছ আছে, সেই গছজোপাৰ নাম হল পাৰলি গছ। হয় ফ্ৰেণ্ড, সেই পাৰলি গছজোপাৰ কাহিনী এইটো। সেই পাৰলি গছজোপাত কি আছে জানে আপোনালোকে? ফ্ৰেণ্ড, আজি এই ভিডিঅ'টোত এটা নজনা কথা, এটা বৰ ধুনীয়া নজনা কথা আপোনালোকে জানিবলৈ পাব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো উপভোগ কৰিব। সেই পাৰলি গছজোপাত সোণৰ নাও, সোণৰ আৰু বহুত কিবা কিবি হেনো আছে, তাকে চাবলৈ বুলি আজি ৰাতিপুৱাই ওলাইছো। সেই গছজোপাত থকা সোণৰ নাও, সোণৰ যি যি আছে সব চাম আৰু আপোনালোককো দেখাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব। হয় ফ্ৰেণ্ড, মুঠতে আজি এটা মজা ভিডিঅ' বনিব, আপোনালোকে উপভোগ কৰিব। আৰু ফ্ৰেণ্ড, বিজু ব্লগৰ যদি আজি প্ৰথম ভিডিঅ' উপভোগ কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেলেগতো টিপি ল'ব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আহে আৰু লগে লগে আপোনালোকে পঞ্চায়তে উপভোগ কৰিবলৈ পায়। হয় ফ্ৰেণ্ড, ব'লক এতিয়া আমি যাওঁ সেই পাৰলি গছজোপাৰ ওচৰলৈ, যি গছজোপাত সোণৰ নাও বান্ধি থৈছে, আমি চামগৈ। ব'লক, দেৰি নকৰোঁ, সোনকালে যাওঁ। অ, আৰু এটা কথা আপোনালোকক ক'বলৈ পাহৰিছোঁৱেই, এটা ৰহস্যপূৰ্ণ কথা। সেই যে পাৰলি গছজোপা, সেই পাৰলি গছজোপা হেনো সোৱণশিৰি নৈয়ে বিয়া পাতিব, সোৱণশিৰি নদীয়ে বিয়া পাতিব, বেলেগ কথা। মুঠতে আজি সকলো গোটেই ৰহস্যটো ফাদিল কৰিম। ব'লক আমি এতিয়াই যাওঁ সেই পাৰলি গছজোপা চাওঁগৈ। ফ্ৰেণ্ডছ, গছজোপাৰ ওচৰ পাইছোঁহি, আপোনালোকক দেখুৱাই আছোঁ এতিয়া। সেই গছজোপা যিজোপাৰ গছৰ কথা কৈ আমি আজি আহিছোঁ, সেই গছজোপা এই পাইছোঁহি, ৰ'ব দেখাই আছোঁ। এইজোপাই ফ্ৰেণ্ডছ সেইজোপা গছ, পাৰলি গছ। হয় ফ্ৰেণ্ডছ, দুৰ্ভাগ্যবশতঃ আজি গছজোপা ৰাতিপুৱা হেনো সৰি পৰিলে অলপ ডাঙৰ ডাল এটা, এয়াও কাৰেণ্টৰ তাৰো দুডালমান ছিঙিলে, এতিয়া ইলেক্ট্ৰিচিটিৰ মানুহ আহি অকণমান ছিজিল কৰিছেহি। এইজোপাই গছ,
মই আপোনালোকক দেখাই আছো গছজোপা ঐতিহ্যবাহক এজোপা গছ আপোনালোকে চাই থাকক স্কিপ নকৰাকৈ ভিডিওটো চাওক এজোপা এজোপা ওখ গছ নাম পাৰলি গছ মই অকণমান অলপ কষ্ট হ'লেও দেখাই আছোঁ আপোনালোকক এইজোপা গছ ডাঙৰ ডাল এটা ভাগি পৰিলে ফ্ৰেণ্ডছ ৰাইজৰ অহা যোৱা এতিয়া কষ্টকৰ হৈছে ৰাস্তাৰ মাজতে পৰি গৈছে এইজোপা গছ এই ডালটো সৰি পৰিলে ফ্ৰেণ্ডছ ওচৰ চুবুৰীয়া কিন্তু কোনো অহা নাছিল ইলেক্ট্ৰিচিটি মানুহ আহিহে গছজোপা এই তাঁৰৰ পৰা আঁতৰাই লৈছে কাৰণ তেখেতলোকে ভয়তে গছজোপা ওচৰলৈ অহা নাই দেৱতা লগা যিহেতুকে গছ আপোনালোকক দেখাই আছোঁ এজোপা গছ ফ্ৰেণ্ডছ চাওক এজোপা বহুত ওখ গছ ফ্ৰেণ্ডছ বহুত ওখ দেখা পাইছোঁ ইয়াত মানে যিমানে গছ আছে গোটেই গছবোৰতকৈ ওখ গছ পাৰলি গছ ইয়াত যিমান মানুহ লগ পাইছোঁ সকলোৱে এই গছজোপা সৰু কালতে যেনেকৈ দেখিছে তেনেকৈ আছে হয় ফ্ৰেণ্ডছ পাৰলি গছ ঐতিহ্যবাহক এজোপা গছ যিজোপা গছৰ বিষয়ে আজি আপোনালোকক জনাম আপোনালোকে সবিশেষ ভিডিঅ'টো চাব স্কিপ নকৰিব ফ্ৰেণ্ডছ স্কিপ নকৰিব এই গছজোপাৰ লগতে এভাগ শিৱ মন্দিৰো স্থাপন কৰিছে মই জনামতে প্ৰায় 40-50 বছৰৰ আগতে হেনো এটা শিৱলিংগ স্থাপন কৰিছিলে এই গছজোপাৰ কাষতে আজি প্ৰায় 10-12 বছৰমানৰ আগতে এটা শিৱ মন্দিৰ স্থাপন কৰিছে ফ্ৰেণ্ডছ আপোনালোকে দেখিছে এটা মই আকৌ বেক কৰিছোঁ কেমেৰা চাওক ফ্ৰেণ্ডছ সেইজোপা গছ এনেকুৱা এজোপা গছ যিজোপা গছ আপোনালোকে চাবলগীয়া গছ বহুত ওখ গছ ফ্ৰেণ্ডছ ইয়াৰ ওচৰত দেখিছোঁ তামোল ওখ গছ কিন্তু তামোল এই গছজোপাৰ আধা হৈছে আপোনালোকে ভালকৈ নিৰীক্ষণ কৰক মই কিন্তু গছজোপাৰ তলত আছোঁ আজি এইজোপাই সেইজোপা সৰুৰ পৰা শুনি অহা গছ পাৰলি গছ হয় ফ্ৰেণ্ডছ এই পাৰলি গছজোপাতে সোণৰ নাও বান্ধি থোৱা আছে ফ্ৰেণ্ডছ আপোনালোকে আজি জানিব পাৰিব এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব এয়া চাওক ইলেক্ট্ৰিচিটিৰ মানুহ লাগি আছে কাৰণ ৰাতিপুৱাই গছৰ ডালটো ভাঙি পৰিলে ইলেক্ট্ৰিচিটিৰ ৱায়াৰ তিনি চাৰিডালমান ছিগিলে বোলে সেইবাবে এখেতলোকে লাগি আছে গাঁৱৰ মানুহ কিন্তু এতিয়ালৈকে কোনো আহিবলৈ মানে সাহস কৰা নাই কাৰণ এইজোপা যিহেতু গছজোপাত দেৱতা লাগি থাকে সেইবাবে তেখেতলোকৰ সাহস হোৱা নাই পাছলৈ আহিব চাগে কিন্তু এতিয়ালৈকে অহা দেখা নাই চাওক এয়া ইলেক্ট্ৰিচিটিৰ মানুহ লাগি আছে সঁচাকৈ ফ্ৰেণ্ডছ এনেকুৱা এজোপা গছ আপোনালোকে আহিব চাব এই গছজোপা এয়া চাওক মহাদেৱৰ মূৰ্তিভাগ দেখিছে আপোনালোকে গছজোপাৰ কাষতে বনোৱা সেই শিৱ মন্দিৰভাগ আপোনালোকক ভিতৰ চৰাটো দেখাইছোঁ আপোনালোকে চাওক আপোনালোকে ইয়াত আহিব পাৰিব দৰ্শন কৰিব পাৰিব সেৱা ল'ব পাৰিব ফ্ৰেণ্ডছ আপোনালোকক গছৰ গুৰিটো দেখাইছোঁ গছজোপাৰ গুৰিটো দেখাইছোঁ চাওক ঐতিহ্যবাহক গছৰ গুৰি এই প্ৰথম যে কিবা কৰিছিলে স্থাপন কৰিছিলে কোনটো কৰিছিলে প্ৰথম লিংগভাগ স্থাপন কৰিছিলে ফ্ৰেণ্ডছ চাওক এটা পাথৰ এটা পাথৰে লিংগ স্থাপন কৰিছিলে প্ৰায় 40-50 বছৰৰ আগত হয় ফ্ৰেণ্ডছ আপোনালোকে দেখি আছে পাথৰ এটা এই পাথৰটোৱে স্থাপন কৰিছিলে প্ৰায় 40-50 বছৰৰ আগত এই গছজোপাৰ গুৰিত এইজোপাই গছ সেইজোপা গছ যিজোপাৰ নাম পাৰলি ইয়াৰে আজি ৰহস্য আপোনালোকক
জনাই আছো আপোনালোকে স্কিপ নকৰাকৈ ভিডিওটো সম্পূৰ্ণকৈ চাব। ইমান ওখ গছ ফ্ৰেণ্ডছ, চাওক বাপৰে ইমান ওখ গছ দেখিছে আপোনালোকে, ইমান ওখ গছ, তামোলতকৈ ওখ গছ। এতিয়া আমি এই গছজোপাৰ কাহিনীৰ বিষয়ে অকণমান, আমাৰ ইয়াত দেখিছোঁ অভিজ্ঞ দুজন মানুহ আহিছে, আমি তেখেতলোকৰ মুখেৰে শুনিম। এনেকৈ লওঁ নে বেক কৰি লওঁ? ফ্ৰেণ্ডছ কেমেৰাটো বেক কৰি লওঁ, মানে ফ্ৰণ্ট কৰি লওঁ, তেতিয়া ময়ো উঠিম, নহ'লে নুঠিম নহয়। ফ্ৰেণ্ডছ এতিয়া আমি গছজোপাৰ ইতিবৃত্তৰ বিষয়ে অকণমান বুজি ল'ম। আমাৰ এই গাঁৱৰে বয়োজ্যেষ্ঠ দুজন মানুহক পাইছোঁ, মই তেখেতলোকৰ ওচৰলৈ গৈ আছোঁ। নমস্কাৰ, কি কি জানে আপোনালোকে অকণমান এই গছজোপাৰ বিষয়ে অকণমান আমাক বুজাওক, জনাওক। এইটো আমি ককাহঁতৰ দিনৰ পৰা শুনি থকা হয় যে এই হাউলি এজোপা আৰু হাউলি এজোপা কোনোবা আছে ভনীয়েক, এইটো হাউলি। আকৌ ইয়াত এটা প্ৰবাদ কৈছিলে যে সুবনশ্ৰী আহিব, আহি পিনি ইয়াত নাও বানিব, ইয়াত মানে ঘাটৰ ঘাট হ'ব, জাহাজ ঘাট। আমি বৰ্তা আমি এটা কথা শুনিছোঁ মানে সৰুৰ পৰা, এই কথাটোত আপোনালোকে জানিব, চহৰত ঘাগৰ আৰু ঘাগৰত চহৰ, সেই কথাষাৰ শুনিছিলোঁ। আৰু এষাৰ কথা শুনিছিলোঁ সৰুতে, এই পাৰলি গছ এজোপা আছে ক'ৰবাত, সেই পাৰলি গছজোপাত হেনো আপোনাৰ এই সোণৰ কিবা জাহাজ আছে। ৰ'ব, তাৰপৰা আকৌ ছেকেণ্ড শুনিছোঁ, সোণৰ আৰু ৰূপৰ দুখন নাও, এতিয়া আমাৰ কাছৰ ৰূপত মানে নাও দুখন তাত আছে পিটনিত বহুত তলত। গুৰুত্বপূৰ্ণ কথা আপোনালোকে নজনা কথা শুনিবলৈ পাব। তাৰপৰা সেই নাও দুখন দুডাল শিকলীয়াই আহি পিনি এই গছজোপাত বান্ধি থ'ব বুলি সেইটো আমি বুঢ়া লোকৰ পৰা শুনা আছোঁ। হয় হয়, কিন্তু এতিয়া যেনিবা পিটনিটো পোত খুৱাইছে। হয় হয়, পোত খাই যিবোৰ কৈছেতো আমি হোৱা নিচিনাই দেখিছোঁ। যিবোৰ কৈছে আৰু এই পিটনিত যে কাছৰ ৰূপত যে এটা দেৱতা তাই থকা নিচিনা আছিলে, সেইটো কিন্তু আমি চেঙেলীয়ালৈকে কথাটো জানো। তাৰমানে তাত যদি কিবা সেই জেগাটোত যদি গৰু চৌ সোমাই চৰিবলৈ যায়, ভৌভোকে গৰুটো তললৈ টানি নিয়ে। মানে আপোনালোকে এই গছজোপাত যে কিবা আছে, যে দেৱতা যে আছে, সেই কথাটো আপোনালোকৰ এই অঞ্চলৰ মানে ওচৰৰ মানুহে সকলোৱে জানে আৰু। জানে, ওচৰ নালাগে, বহুত দূৰলৈকে জানে এই গছৰ কাৰণ। প্ৰায়বিলাক ডিষ্ট্ৰিক্ট অসমৰ এই পাৰলি গছজোপাৰ ইতিহাসটো গম পাইছে আৰু তেওঁলোকে জানে। এতিয়া কোৱাৰ দৰে যেনেকৈ ঘাগৰ নগৰ, নগৰ ঘাগৰ, আৰু পাৰলি জাহাজ বান্ধিব, তাৰপৰা পেটুকা জানত ভাতৰ হোটেল হ'ব, এই বিষয়টো আগৰ পৰা প্ৰবাদ চলি আহিছে। এতিয়া কি হয় এইটো নাজানো, কিন্তু আমি ককাহঁতৰ দিনৰ পৰা আমি এই কথাবিলাক শুনিছোঁ আৰু গম পাইছোঁ। আমি সৰুতে ইয়াত এটা ধুন্দা আছিলে, তাত সোমাই পেলাই আমি বৰষুণত দিলে তাত সোমাই থাকোঁ, আৰু তাতে আমি ঠাণ্ডা দিনত জুই ফুৱাওঁ। এই গছজোপাতে ধুন্দা আছিলে, ধুন্দা আছিলে, ধুন্দা বাট এইটোৱে আছিলে। এই কোনডোখৰত আছিলে ধুন্দা বাটটো? এইটোৱে আছিলে, এইটোৱে আছিলে। এতিয়া এইখিনি ধুন্দা আছিলে বোলে, এইডোখৰত পৰ্চনটো আপোনালোকে দেখিছেনে? দেখিছে, এইডোখৰ ধুন্দা আছিলে, এতিয়া গছ অলপ বাঢ়ি গ'ল, শিপা ওলাইছে। তেখেতলোকে হেনো বৰষুণ দিলে ইয়াতে সোমাই দিয়ে, সোমাই দিওঁ, আৰু চাৰি পাঁচজন ল'ৰা গৈ পেলাই ঠাণ্ডাত আমি খেৰ আনি জুই ফাই থাকোঁ। হয় হয়, এবাৰ তেনেকৈ জুই ফাই থাকি আমি খেৰখিনি এৰি থৈ গুচি গ'লোঁ, সম্পূৰ্ণ জ্বলি জ্বলি ওপৰত দি গৈ পেলাই ধোঁৱা ওলাইছে। তেতিয়া ফায়াৰ ব্ৰিগেড আনি জুই নুমাবলগীয়া হৈছে, ওপৰত ধোঁৱা ওলাইছে, ওপৰত ধোঁৱা মানে তলত জ্বলাই দিলে ওপৰত ধোঁৱা ওলাইছে, ওপৰত গোটেই ধুন্দা আছিলে, গোটেইটো ওপৰলৈকে ধুন্দা আছিলে। হয় হয়, ফিলাপ হৈ গ'ল, এতিয়া ধোঁৱা নাইকিয়া হ'ল। ফ্ৰেণ্ডছ দেখিছে, আমি যদি এজোপা গছ কেনেবাকৈ ধোঁৱা এই মানে ধুন্দা হৈ জ্বলা নিচিনা দেখোঁ, তেতিয়া সেই গছজোপা নাইকিয়া হৈ যায়। কিন্তু এই গছজোপা যে সঁচাকৈয়ে ঐতিহ্যবাহক, সঁচাকৈয়ে যে দেৱতা আছে, তাৰে প্ৰমাণ আমাৰ বিজ্ঞজনে কৈ আছে, আপোনালোকে শুনি আছে। তেখেতলোকে ধোঁৱা দেখিছে গছজোপাৰ ভিতৰে ভিতৰে, কিন্তু গছজোপা নাই মৰা, এতিয়া ধুনীয়াকৈ আকৌ পুৰঠ হৈ বেছি শক্তিশালীহে হৈছে গছজোপা। আমি এতিয়া ল'ৰা দিনৰ কথা, হয় আমি ইমানখিনি গ্ৰাহ্য কৰা নাছিলোঁ যে এইটো ইয়াত কিবা এটা আছে বুলি। হয়, লাহে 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 পাছতে গম পাইছোঁ যে ইয়াত নিশ্চয় কিবা দেৱতা দেৱতা আছে। হয় হয়, পিছতে গম পাইছোঁ লাহে লাহে। হয়, আমি মানে কথা এটা শুনি থাকোঁ, সোৱণশিৰিয়ে এই গছজোপাক লৈ যাব, মানে এনে শুনো আৰু, সৰুতে শুনিছিলোঁ সোৱণশিৰিয়ে হেনো এই পাৰলি গছজোপাক বিয়া পাতিব। একচুৱেলি এতিয়া এই কথাটো নাজানো, বিয়া পতা কথাটো কিমান মানে এইটো হেৰি যুগ কথা হ'ব, কিন্তু কেনেকুৱা ধৰণৰ কথা মানে
এটো কেনেকুৱা ধৰণৰ কথা যে এইটো দুটা প্ৰবাদ হ'ল হয় এচাম লোকে কয় যে সোৱণশিৰিয়ে পাৱলীক বিয়া কৰিব হয় আৰু এচাম লোকে কয় যে পাৱলী গছত জাহাজ বান্ধিব জাহাজ গাঁত হ'ব এতিয়া এই দুটা প্ৰবাদ আমি আগৰ পৰা শুনি থকা হয় গতিকে এইটো আৰু ওপৰলৈ জানিব হয় অঁ কিন্তু শুনাটো সেই দুয়োটাই শুনি আছোঁ দুয়োটাই শুনি আছে এনে কিন্তু আমি যিভাগে শুনিছোঁ সেইভাগে কিন্তু নোহোৱা নিচিনাও লগা নাই পেটুকা জেলত ভাতৰ হোটেল হৈয়ে গ'ল হয় বধাকোৱাত নগৰ হৈয়ে গ'ল ঘাগৰত নগৰ হৈ গ'ল এতিয়া পেটুকা জেলত ভাতৰ হোটেল হ'ল এতিয়া আমাৰ পাৰালী গছত জাহাজ ঘাট হোৱা কথা আছে সেইটো কেতিয়া হয় আমি নেদেখিলেও দেখা লোকসকলে দেখিব আৰু এনে ধৰক সোৱণশিৰিখন ইয়াৰ পৰা আগতে আপোনালোকে সৰু থাকোঁতে ইয়াৰ পৰা কিমান দূৰ আছিলে এইটো এইটো ঘূনাৱতী বুলি কয় আৰু সোৱণশিৰি আগৰ ঘূনাৱতী কিমান দূৰমান হ'ব ইয়াৰ পৰা প্ৰায় 12-15 কিলোমিটাৰমান হ'ব 15 কিলোমিটাৰ এতিয়া আপোনাৰ সেই সোৱণশিৰিখন এতিয়া কমানে আহি পেলাই 7 কিলোমিটাৰ বা 6.5 কিলোমিটাৰ পালি ফ্ৰেণ্ডছ আপোনালোকে বুজক কথাটো সঁচাকেই যে ইয়াত কিবা এটা ৰহস্য আছে 12-15 কিলোমিটাৰ আঁতৰত থকা সেই নদীখন আজি 6-7 কিলোমিটাৰ ওচৰত পাইছেহি মানে সঁচাকৈ এই ৰহস্যটো যে সঁচাই হ'বলৈ গৈ আছে আপোনালোকে নজনা কথা এটা আজি জানিব কিন্তু আপোনালোকে ভালকৈ শুনক ভিডিঅ'টো স্কিপ নকৰাকৈ শুনক আমাৰ মোৰ এটা হেৰি আছে কি মই নিজে মানে হাইস্কুলত টিচাৰ কৰিছিলোঁ হয় বাধাঘাট ইয়াৰ পৰা বাধাঘাট হাইস্কুলৰে 5 কিলোমিটাৰ হাইস্কুলৰ পৰা আকৌ গাই হেৰিলে সোৱণশিৰিলে প্ৰায় 1.5 কিলোমিটাৰ হ'ব 6.5 কিলোমিটাৰ এতিয়া হয় এতিয়া মানে 6.5 কিলোমিটাৰ বাপৰে মানে যিটো প্ৰবাদ শুনিছোঁ সেই শুনিছোঁ সেইটো হ'বলৈ গৈ আছে ফ্ৰেণ্ডছ চাওক এইজোপা চুতীয়াকাৰীত অৱস্থিত এজোপা ঐতিহ্যবাহক গছ আপোনালোকক যিজোপা গছ দেখাই আছোঁ পাৰলি গছ আপোনালোকে আজি এই পাৰলি গছজোপাৰ ৰহস্যৰ বিষয়ে জানি আছে সঁচাকৈ আমি দেখি আছোঁ আমিও সৰুৰ পৰা যিটো দেখি আছোঁ ইয়াৰ পৰা প্ৰায় 15 কিলোমিটাৰ নিলগত থকা আজি নদী সোৱণশিৰি নদী এতিয়া ক'লেই এখেতে 6.5 কিলোমিটাৰ পাইছেহি মানে কথাটো সঁচাকৈ হ'বলৈ গৈ আছে এতিয়া আপোনালোকে কথাটো সঁচাকৈ বিশ্বাস কৰেনে এতিয়া আমি প্ৰায় বিশ্বাস কৰা আগতে মানে এতিয়া অনুভৱ কৰিবলগীয়া আছে মনত যে বস্তুটো মিছা নহ'ব নেকি যদি সঁচাকৈ সোৱণশিৰিয়ে গ্ৰাস কৰি লয় এই পাৰলি গছজোপা গ্ৰাস কৰে তেনেহ'লেতো আমাৰ ইয়াত থকা ওচৰৰ মানুহখিনিটোতো কি হ'ব পৰিৱেশটো কি হ'ব অলপ ভীষণ কৰিব সেই বিষয়ে আমাৰ ৰাইজে কিছু ভাবেনে মানে সজাগ কেনেকুৱা ধৰণে হ'ব বিচাৰিছে সিমান মানে ধৰি লওক ৰাইজে হেৰি বৰ্তমান সিমান সজাগ হোৱা নাই কিন্তু কথাটো যিটো প্ৰবাদ হৈছে সেইটো কিন্তু মনে মনে প্ৰায় মানুহে জানে চৰ্চন কৰি থাকে সকলোৱে চৰ্চন কৰে কিন্তু সজাগ হোৱা নাই গোটেই অসমৰ মানুহে প্ৰায় জানে এই গছজোপাৰ কথা কাৰণ কেলৈ ইয়াত আমাৰ নাম কীৰ্তনীয়া যেতিয়া প্ৰাদেশিক বুলি এখন বহিছিলে অল আছামত তেখেতসকলৰ মানুহ আহিছিলে সেই মানুহে এইযোৰ গছজোপা খুব চাবলৈ আহে প্ৰায় মানে জানেই হয় হয় তেতিয়া জানো যে অসমৰ বহুত মানে প্ৰায় মানুহে এই পাৰলি গছজোপাৰ বিষয়ে জানে মানে এতিয়া কথাটো এনেকুৱা হয় জানিও এতিয়া এইটো একোতো কৰিব নোৱাৰে ন কি কৰিব একোতো কৰিব নোৱাৰে এইটোতো প্ৰাকৃতিক এইটোতো প্ৰকৃতিৰ কথা প্ৰকৃতিয়ে কি কৰিব আমিতো তাৰে বাধ্য হয় পৰিস্থিতিৰ বাধ্য নে কি কয় মানে সেই দিনটোলৈ আমি অপেক্ষা কৰি থকা নিচিনাই হৈছে নহ'লেওতো উপায় নাই আমি একোতো কৰিব নোৱাৰোঁ আমাৰ হাততো নাই এইটো আৰু নিয়ন্ত্ৰণে কি কৰিব হয় হয় ফ্ৰেণ্ডছ আপোনালোকে দেখিলে বুজিলে এই পাৰলি গছজোপাৰ ৰহস্যক আমি আজি এই পাৰলি গছজোপাৰ ওচৰলৈ আনিছিলোঁ আপোনালোকক আপোনালোকে এই ভিডিঅ'টো চাইছে এইটো বুজক সকলো ওচৰ চুবুৰীয়াই এই গছজোপাৰ বৈশিষ্ট্য বুজি উঠি তেখেতলোকে এটা এই শিৱ মন্দিৰ এভাগ ন শিৱ মন্দিৰ এভাগ স্থাপন কৰিলে অকণমান আগত কৈ গৈছিলোঁ আপোনালোকক এই শিৱ মন্দিৰটো আপোনালোকৰ কিমান দিন হ'ল ইয়াত স্থাপন কৰা এইটো লিংগভাগ আপোনাৰ প্ৰায় 40-50 লিংগটোতো গম পাইছোঁ এই মন্দিৰভাগ বনোৱা আমি যোৱা বছৰ বনাইছোঁ মানে এতিয়া এইডোখৰতে কথা এটা সোধো আপোনালোকে বেয়া নাপাব শিৱলিংগ যে মানে শিৱ মন্দিৰ যে স্থাপন কৰিলে ইয়াত কিবা ৰহস্য আছে নেকি তাতো কিবা কাহিনী আছে নেকি শিৱ মন্দিৰ যে স্থাপন কৰিলে বেলেগ যে নকৰি অঁ তেনেকৈ মানে আমি গোঁসাইক যেতিয়া দেখাইছিলোঁ গোঁসাইয়ে ক'লে শিৱৰ লিংগও থাকিব লাগিব মহাদেৱো থাকিব লাগিব ইয়াত স্থাপন হয় তেওঁৰ লগত আৰু সংগী আছে বুলি ক'লে আমাৰ ইয়াত ফ্ৰেণ্ডছ এটা ৰহস্য আমি গম পাইছোঁ ইয়াত আৰু সংগী আছে হেনো মহাদেৱৰ লগত কিবা সংগী আছে বুলি কৈছে আমি আৰু অকণমান জানিবলৈ চাওঁ কি দুখৰ কয়
তার পাছৰটো আমি মানে আমার মানে আমি যত চাই মানে চাই মেলি তখেতর নীতি নিয়মের মতে আমি কর্মবিলাক করো তখেতক চাই মেলি যেটা আমার গোসাঁ মানে গোসাঁ আহি কলে বোলে তোমালে এনেকে কয়া তেনে আমি নীতি নিয়মের মতে কামখিন করছো তেও কলে মহাদেবকও তোমালে স্থাপন করা আর লিঙ্গ স্থাপন করা কারণ তখেতর আর বহুত কিবা কবি লগরিয়া আছে ইয়াত বিশ্বাস ও গুরুর আজ্ঞা মর্মে রাইজে এই শিব মন্দির ভাগও স্থাপন করলে কারণ এটা বিশ্বাস রাখিছে তেখেতলোকে এই গছজোপার লগত মানে মহাদেবরও কিছু অবদান আছে বলে ভাবিছে সেইভাবে তেখেতলোকে এই মন্দির ভাগ স্থাপন করে আজি নিয়ম অনুযায়ী কাম করে আছে শিবরাত্রিও সাগে পালন করে হয় ফ্রেন্ডস আপনাদের বুঝি পালে এই মার পারলি গছজোপার পারলিয়ে ন পারলি গছজোপার বিষয়ে আর কি কম আপনাদের যদি এই পারলি গছজোপা চাবর কারণে আহে শহরেরপরা পায় প্রায় কিমান কিলোমিটার হব তিন কিলোমিটার চারি কিলোমিটার হব মই একচুয়ালি শহরেরপরা আহিলো মই নাচালো ডিস্টেন্সটা কিমান হব চারি কিলোমিটার হব মই মোর ভিডিওটো চালে গম পাবই কেনেকে কেনেকে আহিছিল গোটেইটো পাব আপনাদের যদি আহো ভাবে যদি গছজোপা দর্শন করব ভাবে আহিব পারিব সুতিয়াকাড়িত অবস্থিত এইজোপা এজোপা ঐতিহ্যবাহক গছ আহিব চাবহি আকৌ নতুন ভিডিও লৈ সোনকালে আহি আছো আজিলে বাই বাই ফ্রেন্ডস ধন্যবাদ আপোনালোকক ধন্যবাদ জনালো বাই বাই।